এখন তিনিটা সমষ্টি আমি এতিয়া খিলঞ্জীয়াৰ হাতত আছে। খিলঞ্জীয়া শব্দটো আপোনালোকে মিনিংটো পাইছে, এই খিলঞ্জীয়া মানে পমুয়া মুসলমানৰ হাতত নাযায়, বাংলাদেশীৰ হাতত নাযায়। গতিকে গ'লে তেওঁলোকৰ সেই এক 23টা 22টা সমষ্টিৰ ভিতৰতে তেওঁলোকে যুদ্ধ কৰক। এতিয়া পকা বেদবাৰীত তাতে যুদ্ধ কৰক, তাতে কোনো আমি বোধে আমাৰ সেই 22টা সমষ্টিত তেওঁলোকে যুদ্ধ কৰি থাকক, আৰু 104টা সমষ্টি খিলঞ্জীয়াৰ হাতত, আমাৰ খিলঞ্জীয়াই তাতে হেৰি কৰিব, প্ৰাধান্য পাব, আমাৰ খিলঞ্জীয়া মানে আমাৰ জয়লাভ কৰিব। আজি আমাৰ ভৱানীপুৰ সমষ্টিবাসী আৰু সৰবক সমষ্টি দুইটা সমষ্টিবাসীৰ বাবে আনন্দৰ দিন। আমি আজি মিঠাই বিতৰণ কৰিছোঁ বিভিন্ন পৰ্যায়ত, আনন্দ কৰিছোঁ। আৰু এই শব্দটো যে বাহাল থাকিল, যাৰ কাৰণে আমি দুইটা সমষ্টিৰ মানুহ আজি আনন্দিত। 103টা সমষ্টি আমি এতিয়া খিলঞ্জীয়াৰ হাতত আছে। খিলঞ্জীয়া শব্দটো আপোনালোকে মিনিংটো পাইছে, এই খিলঞ্জীয়া মানে পমুৱা মুছলমানৰ হাতত নাযায়, বাংলাদেশীৰ হাতত নাযায়। গতিকে গ'লে তেওঁলোকৰ সেই 23টা 22টা সমষ্টিৰ ভিতৰতে তেওঁলোকে যুদ্ধ কৰক। এতিয়া পকা বেদবাৰীত তাতে যুদ্ধ কৰক, তাতে কোনো আমি বোধহয় আমাৰ সেই 22টা সমষ্টিত তেওঁলোকে যুদ্ধ কৰি থাকক, আৰু 104টা সমষ্টি খিলঞ্জীয়াৰ হাতত, আমাৰ খিলঞ্জীয়াই তাতে হেৰি কৰিব, প্ৰাধান্য পাব, আমাৰ খিলঞ্জীয়া মানে আমাৰ জয়লাভ কৰিব। আজি আমাৰ ভৱানীপুৰ সমষ্টিবাসী আৰু সৰবক সমষ্টি দুইটা সমষ্টিবাসীৰ বাবে আনন্দৰ দিন। আমি আজি মিঠাই বিতৰণ কৰিছোঁ বিভিন্ন পৰ্যায়ত, আনন্দ কৰিছোঁ। আৰু এই শব্দটো যে বাহাল থাকিল, যাৰ কাৰণে আমি দুইটা সমষ্টিৰ মানুহ আজি আনন্দিত। 103টা সমষ্টি আমি এতিয়া খিলঞ্জীয়াৰ হাতত আছে। খিলঞ্জীয়া শব্দটো আপোনালোকে মিনিংটো পাইছে, এই খিলঞ্জীয়া মানে পমুৱা মুছলমানৰ হাতত নাযায়, বাংলাদেশীৰ হাতত নাযায়। গতিকে গ'লে তেওঁলোকৰ সেই 23টা 22টা সমষ্টিৰ ভিতৰতে তেওঁলোকে যুদ্ধ কৰক। এতিয়া পকা বেদবাৰীত তাতে যুদ্ধ কৰক, তাতে কোনো আমি বোধহয় আমাৰ সেই 22টা সমষ্টিত তেওঁলোকে যুদ্ধ কৰি থাকক, আৰু 104টা সমষ্টি খিলঞ্জীয়াৰ হাতত, আমাৰ খিলঞ্জীয়াই তাতে হেৰি কৰিব, প্ৰাধান্য পাব, আমাৰ খিলঞ্জীয়া মানে আমাৰ জয়লাভ কৰিব। আজি আমাৰ ভৱানীপুৰ সমষ্টিবাসী আৰু সৰবক সমষ্টি দুইটা সমষ্টিবাসীৰ বাবে আনন্দৰ দিন। আমি আজি মিঠাই বিতৰণ কৰিছোঁ বিভিন্ন পৰ্যায়ত, আনন্দ কৰিছোঁ। আৰু এই শব্দটো যে বাহাল থাকিল, যাৰ কাৰণে আমি দুইটা সমষ্টিৰ মানুহ আজি আনন্দিত।